ছাত্র ছাত্রী সকল, আজি আমি আৰম্ভ কৰিম চেপ্টাৰ 4 ডিটাৰমিনেন্টছ। আমি ইয়াৰ আগতে মেট্ৰিসেছ পঢ়িলোঁ, গতিকে আজি আমি আৰম্ভ কৰিম ডিটাৰমিনেন্টছ। ডিটাৰমিনেন্টছ হ'ল টু এভ্ৰি স্কুৱেৰ মেট্ৰিক্স A equal to A I J of order n, we can associate a number real or complex. Called determinants of the square matrix A, where A I J I Z element of A. এইটো হ'ল ডিটাৰমিনেণ্টছৰ ডেফিনেশ্যন। আমি কি যিকোনো এটা স্কুৱেৰ মেট্ৰিক্সক যদি আমি এটা নাম্বাৰত এছ'চিয়েট কৰিব পাৰোঁ, সেইটো নাম্বাৰটো কমপ্লেক্সো হ'ব পাৰে, ৰিয়েলো হ'ব পাৰে, আমি তাক কি ক'ম, ডিটাৰমিনেণ্টছ অফ মেট্ৰিক্স। Suppose A is a matrix A B C D. It is a 2 by 2 order of matrix. Yak jodi ami likhu determinants of A likhu jodi kenuka hobo, determinants of A B C D. Determinants of A. To have determinants of A. Both students are seen to have full correct. A to give high, A to jeta, A to bracket take about the A to give a matrix of A matrix to the demi determinants of Liho, the Tia and a grab. Ami A to record the ketchami modulus of A will read no whole. A to give a determinants of A. Aru Only square matrix have determinants. অকল আমি square matrix হলে determinants উলিয়াব পাৰোঁ। Determinant of a matrix order 1. Let A equal to A be the matrix of order 1, then determinant of A is defined to be equal to A. I mean, order 1 matrix bilakor jodi determinant uliao tetia ki hoy jitu element thake heitu ki hoy heitu saman hoy tar determinant. Suppose ami eta example loisu, A equal to matrix ase element to ase 2 ase hoy A matrix tot, kotike A matrix to jodi determinant uliao, determinant to ki hobo 2 hobo. Next ami aisu determinant of a matrix of order 2. Order 2 matrix bilakor ami determinant keneke bilam. Suppose let A equal to A11, A12, A21 aru A22. Ami etu eta order 2 matrix eta lolo. Yar order kiman hobo 2 by 2. Ami matrix eta loisu. Yar jodi eta determinant uliao tetia এইটো হ'ব ডিটাৰমিনেণ্টছ অফ এ ইকুৱেল টু, আমি কি কৰিম, ইয়াক ক্ৰছ মাল্টিপ্লিকেশ্যন কৰিম, এইটোৰ লগত এইটো আৰু এইটোৰ লগত এইটো, গতিকে কিমান হ'ব A11 ইনটু A
टू टू माइनस ए टू वन इंटू ए वन टू यू आमी डिटर्मिनेंट्स ऑफ ए मेट्रिक्स ए पाई जाऊं आमी एटा एग्जांपल लई चाऊं ए एटा मेट्रिक्स लैछु ए इक्वल टू टू फोर माइनस वन टू ए एटा मेट्रिक्स लैछु एटा ए टू बाय टू अर्डर मेट्रिक्स टू जदि आमी डिटर्मिनेंट्स लियाऊं डिटर्मिनेंट्स ऑफ ए किमान हबो क्रॉस मल्टिप्लिकेशन हबो ए वन वन इंटू कि लिखिसिलो ए टू टू है ना एटु ए वन वन एलिमेंट एटु ए टू टू एलिमेंट गतिके ए दुटा एलिमेंट कि हम क्रॉस मल्टिप्लिकेशन हम हम कि हम टू इंटू टू माइनस माइनस वन इंटू फोर सो कि हल फोर माइनस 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 प्लस हल तो फोर इक्वल टू एट এইটো আমি এ মেট্রিক্সৰ ডিটাৰমিনেন্ট পাই গ'লো নেক্সট আমি পঢ়িম ডিটাৰমিনেন্ট ডিটাৰমিনেন্ট অফ এ মেট্রিক্স অফ অৰ্ডাৰ অর্ডার থ্রি বাই থ্রি আমি এটা মেট্রিক্স লও থ্রি অর্ডারের এ ইকুয়াল টু এ ওয়ান ওয়ান এ ওয়ান টু এ ওয়ান থ্রি এ টু ওয়ান এ টু টু এ টু থ্রি আর এ থ্রি ওয়ান এ থ্রি টু ए थ्री थ्री आम एटा थ्री बाय थ्री अर्डार मेट्रिक्स एटा लैछो आरो ए मेट्रिक्स टु केनेके डिटर्मिनेंट उलियाम आमी हेतु एक्सपान्सन एलोंग फार्स्ट रो आमी फार्स्ट रो टु लै एटु एक्सपान्सन करिम आमार फार्स्ट काम होल मल्टिप्लाई फार्स्ट एलिमेंट ए वन वन अफ आर वन आर वन और एटु रो वन हय रो वन फार्ष्ट एलिमेंट हल ए वन वन गए डिटर्मिनेंट्स अफ ए उलियां फार्ष्ट कि करम ए वन वन माल्टिप्लाई करम कि माइनास वन टू दि पावर साम अफ साफिक्सेस इन ए वन वन ए वन वन साफिक्स और साम कि वन और वन आस गए कि हम माइनास वन टू दि वन प्लस वन हम गए फार्ष्ट आम ए वन वन फार्ष्ट एलिमेंटर रो वन फार्ष्ट एलिमेंटर यू किम माल्टिप्लाई करम आम कि माइनास वन टू दि पावर वन प्लस वन इंटू ए वन वन हल यू हर पद कि ए वन वन जी কলম আছে যিটো ৰ' আছে ৰ'টো ডিলিট কৰিম আৰু যিটো কলম আছে কলমটো আমি ডিলিট কৰিম এতিয়া এইটো ৰ' আৰু এইটো কলম তেতিয়া থাকি গ'ল কি এ টু টু আৰু এ থ্ৰী থ্ৰী থাকি গ'ল এ টু টু তাৰপিছত থাকিব এ টু থ্ৰী এ থ্ৰী টু আৰু এ থ্ৰী থ্ৰী থাকি গ'ল নেক্সট আমি কি করিম প্লাস মাইনাস ওয়ান টু দি পাওয়ার নেক্সট আমি কোনটো এলিমেন্ট লম এ ওয়ান টু গতিকে উপরে আমি কি লিখিম সাম সাফিক্সেস ইন এ ওয়ান টু গতিকে এ ওয়ান টুর সাফিক্স কি আছে ওয়ান প্লাস টু হব হয় গতিকে ইয়ার লগত কি মাল্টিপ্লাই করিম এ ওয়ান টু এলিমেন্টটো তাৰপিছত কি হব ইয়াতে যদি এ ওয়ান টু টু ৰ' কোনটো হব এইটো ৰ' হৈ যাব আৰু কলম কোনটো হৈ যাব এই কলমটো থাকিব এ টু ওৱান আৰু এ থ্ৰী থ্ৰী আৰু এ থ্ৰী ওৱান আৰু এ টু থ্ৰী গতিকে আমি ইয়াত কি লিখিম এ টু ওৱান আৰু এ টু থ্ৰী এ থ্ৰী ওৱান
আৰু এ থ্ৰী থ্ৰী। নেক্সট আৰু আমাৰ কি কোনটো এলিমেণ্ট আছে আৰ ওৱানত কোনটো এলিমেণ্ট আছে ওৱান থ্ৰী, গতিকে প্লাছ মাইনাছ ওৱান টু দি পাৱাৰ এইটো এলিমেণ্টৰ চাফিক্সত কি কি আছে ওৱান আৰু থ্ৰী আছে, গতিকে ইয়াত পাৱাৰত কি আহিব ওৱান প্লাছ থ্ৰী ইন মাল্টিপ্লাই এ ওৱান থ্ৰী এলিমেণ্টটো। তাৰপিছত ইয়াত কি আহিব যিহেতু এ ওৱান থ্ৰী ৰ' কোনটো হৈছে এইটো ৰ' আৰু তাৰ লগত কলম কোনটো আছে এইটো, থাকি গ'ল কি এ টু ওৱান এ থ্ৰী টু, টু ওৱান এ থ্ৰী টু আৰু এ টু টু এ থ্ৰী ওৱান। আমি এতিয়া এইখিনি যদি কেলকুলেশ্যন কৰোঁ ইয়াৰ আমি কি পাই যাম এ মেট্ৰিক্সটোৰ ডিটাৰমিনেণ্ট পাই। নেক্সট আমি কি কৰিম ইয়াতে আমি কি কৰিলোঁ এ মেট্ৰিক্সটো আমি এইখিনি লিখি ললোঁ ডিটাৰমিনেণ্টছ উলিয়াওঁতে, এতিয়া এইখিনিক আমি এনেদৰে লিখিম এ ওৱান ওৱান হয় যিহেতু মাইনাছ ওৱান টু দি পাৱাৰ কি আছে ওৱান প্লাছ ওৱান আছে এইটো স্কুৱেৰ হ'ব গতিকে এইটো পজিটিভ হৈ যাব। হৈ যোৱাৰ পিছত এইটোক আমি যেনেকৈ অৰ্ডাৰ টু মেট্ৰিক্সে তাৰ ডিটাৰমিনেণ্টছ উলিয়াই ঠিক তেনেকৈ উলিয়াম, উলিয়ালে কি হ'ব ক্ৰছ মাল্টিপ্লিকেশ্যন এ টু টু ইনটু এ থ্ৰী থ্ৰী, এ টু টু ইনটু এ থ্ৰী থ্ৰী মাইনাছ এ থ্ৰী টু এ টু থ্ৰী। তাৰপিছত মাইনাছ ওৱান টু দি পাৱাৰ আছে এইটো ইয়াত কি হৈ যাব ওৱান প্লাছ টু থ্ৰী হৈ যাব, থ্ৰী হ'লে এইটো কি হৈ যাব মাইনাছ আহিব, গতিকে ইয়াত এটা মাইনাছ আহিব। তাৰপিছত এ ওৱান টু ব্ৰেকেটত কি আহিব যিহেতু এ টু ওৱান আছে এ টু ওৱান ইনটু এ থ্ৰী থ্ৰী, এ টু ওৱান টু এ থ্ৰী থ্ৰী মাইনাছ এ থ্ৰী ওৱান এ টু থ্ৰী। আৰু নেক্সট এইটোত আমাৰ কি আছে ইয়াতে মাইনাছ ওৱান টু দি পাৱাৰ এইটো কি হ'ব ফ'ৰ হ'ব, ফ'ৰ হ'লে এইটো কি হৈ যাব প্লাছ হৈ যাব, গতিকে এ ওৱান থ্ৰী ইনটু এ টু ওৱান এ থ্ৰী টু মাইনাছ এ থ্ৰী ওৱান এ টু টু। নেক্সট আমি এইটো যদি এইকেইটা এ ওৱান ওৱান এ ওৱান টু এ ওৱান থ্ৰী এইকেইটা মাল্টিপ্লাই কৰি দিওঁ কি হ'ব এ ওৱান ওৱান এ টু টু এ থ্ৰী থ্ৰী মাইনাছ এ ওৱান ওৱান এ থ্ৰী টু এ টু থ্ৰী মাইনাছ এ ওৱান টু এ টু ওৱান এ থ্ৰী থ্ৰী মাইনাছ এ ওৱান টু এ থ্ৰী ওৱান এ টু থ্ৰী, এইটো এইটো মাইনাছ হয় এইটো প্লাছ হ'ব প্লাছ এ ওৱান থ্ৰী এ টু ওৱান এ থ্ৰী টু মাইনাছ এ ওৱান থ্ৰী তাৰপিছত এ থ্ৰী ওৱান আৰু এ টু টু। আমি এনেদৰে যিকোনো ৰ' বা যিকোনো কলম লৈ পিনে আমি কি কৰোঁ এক্সপেণ্ড কৰিব পাৰোঁ, আৰু যিকোনো ৰ' বা যিকোনো কলম ল'লেই কি হ'ব ৰিজাল্ট ইকুৱেল হ'ব। ফৰ ইজিয়াৰ কেলকুলেশ্যন উই শ্বেল এক্সপেণ্ড দ্য ডিটাৰমিনেণ্ট এলং ডেট ৰ' অৰ কলম হুইচ কণ্টেইন মেক্সিমাম নাম্বাৰ অফ জিৰ'। আমাৰ কেলকুলেশ্যন ইজি হ'বৰ কাৰণে আমি যিটো ৰ' বা কলমত মেক্সিমাম জিৰ' থাকে আমি সেইটো ৰ' বা কলম লৈ পিনে আমি কি কৰিম এক্সপেণ্ড কৰিম, তেতিয়া আমাৰ কি হ'ব কেলকুলেশ্যনটো ইজি হ'ব। নেক্সট আৰু এটা কথা কওঁ, আমি আমি যিহেতু মাইনাছ ওৱান টু টু দি পাৱাৰ এইটো কি কৰিছোঁ তাৰ যিকেইটা চাফিক্স আছে চাফিক্স কেইটা এড কৰিছোঁ, কৰিলে আমাৰ যিহেতু ওৱান ওৱান এ ওৱান ওৱান এলিমেণ্টটোৰ কাৰণে কি হৈছে ওৱান প্লাছ ওৱান হৈছে এইটো পজিটিভ হৈছে। নেক্সট কি হৈছে মাইনাছ এ ওৱান টু এলিমেণ্টৰ কাৰণে কি হৈছে ওৱান প্লাছ
टू হৈছে এটো নেগেটিভ হৈছে গতিকে জিকিটা ইভেন হ'ব হেতুৰ কাৰণে কি হ'ব পজিটিভ হ'ব জিকিটা অড নাম্বাৰ হ'ব হেকিটাৰ কাৰণে কি হ'ব নেগেটিভ হ'ব আমি এনেদৰে মনত ৰাখিব পাৰো যেটো 3 বাই 3 অৰ্ডাৰৰ কাৰণে প্লাস মাইনাস প্লাস নেক্সট মাইনাস প্লাস মাইনাস প্লাস মাইনাস প্লাস কাৰণ এটো আমাৰ 11 ए 11 এলিমেন্টৰ কাৰণে এটো পজিটিভ হ'ব যেটো ইভেন হ'ব তাৰপিছত ए 12 এলিমেন্টৰ কাৰণে এটো কি হ'ব নেগেটিভ হ'ব ঠিক তেনেকে ए 13 এলিমেন্ট এটো পজিটিভ হৈ যাব 4 হৈ যাব গতিকে এটো কি হ'ব পজিটিভ হ'ব ঠিক তেনেকে এটো ए 21 এলিমেন্ট এটো কি হ'ব অড নাম্বাৰ হৈ যাব হৈ গলে এটো কি হ'ব নেগেটিভ হ'ব এনেকে আমি মনত ৰাখিব পাৰো নেক্সট আমি এটা মেট্রিক্স লৈছো এ ইকুয়াল টু 2 2 4 0 আৰু বি ইকুয়াল টু 1 1 2 0 য'ত মেট্রিক্স দুটা কি হয় এ ইকুয়াল টু 2 বি মানে বি মেট্রিক্সটোৰ লগত যদি 2 এটা মাল্টিপ্লাই কৰো এ সমান হ'ব এতিয়া আমি যদি এ মেট্রিক্সটোৰ কি লওঁ ডিটাৰমিনেণ্টছ লওঁ ডিটাৰমিনেণ্টছ কি হ'ব 0 - 8 কাৰণ এইটো 0 হ'ব এইটো 4 × 2 এইটো হ'ব -8 ঠিক তেনেকে বি মেট্রিক্সটো যদি ডিটাৰমিনেণ্টছ লওঁ কি হ'ব এইটো 0 হ'ব 0 - 2 ঠিক আছে -2 আমি এতিয়া ডিটাৰমিনেণ্টছ অফ এ ইকুৱেল টু -8 ইয়াক আমি এনেকৈও লিখিব পাৰোঁ 4 × -2 4টোক আমি কি যদি 2² লিখোঁ তেতিয়া এইটো কি হ'ব -2 গতিকে 2² ঠাইত যিহেতু বি ডিটাৰমিনেণ্টছৰ ভেলু কিমান -2 আমি গতিকে ইয়াত কি লিখিব পাৰোঁ বি লিখিব পাৰোঁ হয় গতিকে আমি ইয়াক যিহেতু এই 2টো হ'ল এই মেট্ৰিক্সটোৰ অৰ্ডাৰ হয় গতিকে আমি যে ক'ব পাৰিম ইয়াৰ পৰা এ ইকুৱেল টু কে বি যদি হয় কে এটা যিকোনো ৰিয়েল নাম্বাৰ হয় তেতিয়াহ'লে আমি ডিটাৰমিনেণ্টছ অফ এ ইকুৱেল টু কে টু দি পাৱাৰ এন ডিটাৰমিনেণ্টছ অফ বি বুলি ক'ব পাৰিম য'ত কি হ'ব লাগিব এ আৰু বি স্কুৱেৰ মেট্ৰিক্স হ'ব লাগিব